এতিয়াৰ পৰা তোমাৰ কাম কেৱল পঢ়া বাকী সব মই মিলাম যাৰ মগজুত অনবৰতে আনৰ ক্ষতি কৰাৰ অংক চলি থাকে সেই মগজুৰ অংক যে এদিন জংকপংক হ'ব সেইটো খাতা প্ৰতিটো সম্পৰ্কত বাধা থাকে সেই বুলি সম্পৰ্ক এৰি পলাই যোৱাটো কাপোৰ খালি তুমি এইবোৰ নাভাবিবা যেতিয়ালৈকে অভিয়েতাক লগ দি থাকিব দেউতাৰে ইচ্ছা কৰিলেও তাইক খেদিব নোৱাৰে বৰষুণ আজিৰ খণ্ডটি উপভোগ কৰক সন্ধিয়া 7:30 বজাত